ফ্ৰেণ্ডছ শত্ৰু যে কোনো কাৰণৰ সৃষ্টি হৈ থাকত না কাহি যদি কৌশি শত্ৰু কৌশি ব্যক্তিভুলি তলিত কৰি তাৰ সমস্ত দৈনন্দিন কাৰ্যক্ৰমক ব্য়াঘাত কৰাৰ তাৰ সফলতা চঢ়িব তাক প্ৰতিবন্ধক হ'ব তে আজিৰ এই যে উপায় মই আপোনালোক সেয়াৰ কৰোঁ অত্যন্ত ৰামবায়ণ সদৃশ কাৰ্যকৰ এই উপায় কাল ভৈৰৱ সংপৃক্ত যেতবে কৌশি দেবতা ঠাকুর শত্রু মানুষ পরাজিত করা ক্ষেত্রে সাথ দিকে না সেতবে কালভৈরবর এই যে উপায় অব্যর্থ অটে এখন যে ব্যক্তি সৎ কামে করে সৎ নিষ্ঠা সৎ বিশ্বাস করে সে শত্রু ঠার তুরন্ত নিতার পাই অতবে যদি আপন মানুষ কেহি। এইভাবে শত্রু মান কবলরে কবলিত অনেক আপনার কৌশি দোষ নথাই কেবল আপনার সফলতা কে ঈর্ষাড়ি আপনার সহ প্ৰতিদ্বন্দ্বিতা কৰ আপোনালোক হৈৰাণ কৰিব চেষ্টা কৰলতা কু চঢ়িব আপোনাক বাৰম্বাৰ বিভিন্ন বাটেৰে হৈৰাণ কৰি চালি থাকে আপোনালোকৰ পৰিবাৰৰ সুখ দেখি চি পাৰ ন থাকে তাৰপিছত অৱশ্যে আপোনাৰ এই পন্থাটো অনুসৰণ কৰোঁ দেখিব শত্ৰুটি তাৰ উচিত দণ্ড পাই আপোনালোক জীৱনটি শত্ৰুহীন হৈ পাৰিব কৌণি শত্ৰু ଆପଣମାନଙ୍କ ଜୀବନରେ ରହିବେ ନାହିଁ ଏହି ପ୍ରଚଣ୍ଡ କ୍ରିୟାରେ ଯେକୌଣସି ଶତ୍ରୁର ଆର୍ଥିକ ମାନସିକ ଏବଂ ଶାରୀରିକ ସ୍ଥିତିର ଅତ୍ୟନ୍ତ କ୍ଷୟ ଘଟେ ନା ତା ପାଖରେ ଅର୍ଥ ବଳ ରହେ ନା ତା'ର ମାନସିକ ସ୍ଥିତି ଠିକ୍ ରହେ କିମ୍ବା ତାର ଶାରୀରିକ ସ୍ଥିତି ଠିକ୍ ରହେ ପୁରାପୁରି ସେ କାଙ୍ଗାଳ ଅବସ୍ଥାକୁ ଗତି କରିବା ସହ ପାଗଳ ଅବସ୍ଥାକୁ ଗତି କରିଥାଏ ଏବଂ କ୍ରମଶଃ ଶାରୀରିକ ସ୍ଥିତି ବିଗିଡ଼ିଯିବା ହେତୁରୁ ସେ ଶଯ୍ୟାଶାୟୀ ହୋଇପଡ଼େ ଅତବେ এই ভয়ংকৰ ক্ৰিয়াটিক যে কোনো ব্যক্তি সেইভাৱ শেষ মুহূৰ্ততে যদি শত্ৰু পাখু খচিব আ নাই আপোনালোকৰ মধ্য যদি কেই এইভ ভীষণ শত্ৰু মানৰ কবলৰে কবলিত তাৰপিছত অৱশ্যে আপোনাৰ তুৰন্ত এই উপায়টি কৰোঁ আৰু শত্ৰুকু তাৰ ক্ৰিয়া কৰ্মৰ উচিত জবাব দিয়ন্তুং এই ক্ৰিয়াটি কৰিব অত্যন্ত সহজ যিহেতু এতিয়া কোনো জটিল মন্ত্ৰত্বাহি যে কোনো পুৰুষ বা নাৰী এখন কৰি পাৰিব তে এতিপু সামান্য বিধি নিৰ্দেশ কৰাহিছে আপোন তাক ভালভাৱে প্ৰথমে বুজি নাবা হি দৰকাৰ ভিডিঅ'টো শেষ পৰ্যন্ত দেখন্তু যা দ্বাৰা কি কৌণি পইণ্ট আপোনাৰ অবুঝা ৰব সঠিক ভাৱে প্ৰথমে বুজিক প্ৰয়োগ কৰোঁ দেখিব চমৎকাৰ ঘটিব আপোনাৰ এক শত্ৰুবিহীন জীৱনত পৰিণত হ'ব ଅତ୍ୟନ୍ତ ସୁଖ ସମୃଦ୍ଧିରେ ଆପଣ ଜିଇଁବାକୁ ଲାଗିବେ ଏହି ଅମୂଲ୍ୟ ତଥ୍ୟକୁ ଏଇଠି ସେୟାର କରିବା ପୂର୍ବରୁ ସମସ୍ତ ନୂତନ ଦର୍ଶକମାନଙ୍କୁ ଅନୁରୋଧ ଯେଉଁମାନେ ଆଜି ପ୍ରଥମ ବାର ଚ୍ୟାନେଲରେ ପାରିଦେଇଛନ୍ତି ସେମାନେ ଚ୍ୟାନେଲ କଡ଼ରେ ଥିବା ଲାଲ୍ କଲରର ସବସ୍କ୍ରାଇବ୍ ବଟନ କ୍ଲିକ୍ କରି বেল আইকনু ক্লিক কৰে আৰু অল নোটিফিকেশ্যন উপে ক্লিক কৰি চানেলটোক সবসক্ৰাইব কৰোঁ তেব ফ্ৰেণ্ডছ এব আচোন নজৰ পকেবা এই ভীষণ শত্ৰু দমন ক্ৰিয়াৰ ৰূপৰেখ কিভি ৰ এই ক্ৰিয়াটি যে কোনো শনিবাৰ ৰাতিৰে কৰি পাৰিব কি মঙলবাৰ ৰাতিৰে কৰি পাৰিব ভালকৈ মনে ৰখু শনিবাৰ ৰাতি কি মঙলবাৰ ৰাতিৰে আপোনাৰ এই ক্ৰিয়াটি কৰিব সামগ্ৰী আৱশ্যক হ'ব তাক এই বৰ্ণনা কৰোঁ আপোনাৰ নিজৰ হাট বজাৰ মানুহৰ যে কোনো গোটেই লেম্বু আনিব যোন লেবুকি আপোনাৰ অক্ষত হৈ থাকিব ৰসভৰা হৈ থাকিব কোনো দাগ তাৰ নথিব এইভাৱ ভাৱেৰে গোটেই হৃষ্টপৃষ্ট লেম্বুক আপোনাৰ প্ৰথমে আনতো তৎস গোটেই আপোনাৰ লুহ কণ্টা আনত যি লুহ কণ্টা টিকি আপোনাৰ কাঠ কামৰে ব্যৱহাৰ কৰা যায় সেই লুহা কণ্টা আপোনাৰ আনতো লুহ কণ্টা টি কলা ৰংৰ হৈছিলে ভাৰি ভাল হ'ব যদি কলা ৰংৰ লুহ কণ্টা আপোনাৰ লুহ কণ্টা দোকানে খোজিব তবে আপোনাৰ নিশ্চিতভাৱে সেই ঠাই পাই যাব ଗୋଟିଏ ଲୁହାକଣ୍ଟା ଏକ ଇଞ୍ଚ ଲମ୍ବର ଆଣନ୍ତୁ ଏହା ବାଦେ ଆପଣଙ୍କର ଦରକାର ପଡ଼ିବ ଦୁଇ କୋଟି ଲବଙ୍ଗ ଯେଉଁ ଲବଙ୍ଗରେ କି ଫୁଲ ଥିବ ଏବଂ ବହୁତ ହୃଷ୍ଟପୃଷ୍ଟ ଲବଙ୍ଗ ଦେଖାଉଥିବ ସେହିଭଳି ଲବଙ୍ଗ ଦୁଇଟିକୁ ଆଣନ୍ତୁ ଏବଂ ଏହାର ପରବର୍ତ୍ତୀ ଦରକାର ପଡ଼ିବ ଭୈରବଙ୍କର ସିନ୍ଦୁର ବା ହନୁମାନଙ୍କର ସିନ୍ଦୁର ଆପଣ ଯେକୌଣସି ଗୋଟିଏ ସିନ୍ଦୁର ଆଣିଲେ ଚଳିବ ଏତିକି ପ୍ରଥମେ ଆପଣ ସଂଗ୍ରହ କରନ୍ତୁ ଏବଂ କିଛି ସୋରିଷ ତେଲ ଯେଉଁ ସୋରିଷ ତେଲ କି ଅଇଁଠା ହେଇନଥିବ ସେହି ସୋରିଷ ତେଲକୁ କୌଣସି ପାତ୍ରରେ ଆଣନ୍ତୁ আপোনাৰ নিজৰ গৃহৰে কৰি পাৰিব কোনো স্থানক যিবাৰ আৱশ্যক নাই কণ কৰিব শুনো কেমি আপোনাৰ শত্ৰু মানে ঠাইত আপোনাৰ নিস্তাৰ পাই আপোনাৰ প্ৰথমে গৃহৰ স্থানৰে কোনো আসন বিছাইকি বছি যাওঁ কলা হ'লে ভাল হ'ব আসন বিচাইকি বছি গৈ প্ৰথমে কা ভৈৰৱ স্মৰণ কৰোঁ আৰু সেই শত্ৰু কথা স্মৰণ কৰোঁ মনে মনে ভৈৰৱ প্ৰাৰ্থনা কৰোঁ এই শত্ৰুটি এইভাৱ ভাৱেৰে আপোনাক হইৰাণ কৰোঁ সি কিভুলি আপোনাৰ জীৱন পৰিচয় মধ্য হটি যাওঁ ଏବଂ ତାର ଉଠିରେ ଦଣ୍ଡ ପାଉ ଏହି ସ୍ମରଣ ପୂର୍ବକ ଆପଣ ସେଇ ଲେମ୍ବୁଟିକୁ ପ୍ରଥମେ ଆଣନ୍ତୁ ଲେମ୍ବୁ ଉପରେ ଶତ୍ରୁର ନାମଟିକୁ ପ୍ରଥମେ ଲେଖନ୍ତୁ ଏବଂ ତାକୁ ଲେଖିବେ କୌଣସି ଗୋଟିଏ କାଠି ସହାୟତାରେ ଏହି ସୋରିଷ ତେଲକୁ ବୁଡ଼େଇକରି କାଳି ହିସାବରେ ଆପଣ ଶତ୍ରୁର ନାମଟିକୁ ସେଇଠି ଲେଖିବେ ଯଦି ଏକ ଶତ୍ରୁ ଅଛି ତେବେ ତ ଶତ୍ରୁର ନାମଟିକୁ ଆପଣ ଲେଖିପାରିବେ ଯଦି ଏକରୁ ଅଧିକ ଶତ୍ରୁ ଅଛନ୍ତି ତେବେ କୌଣସି ନାମ ଲେଖିବାର ଆବଶ୍ୟକ ନାହିଁ ଆପଣ କେବଳ ସେଇଠି ଶତ୍ରୁ ହିଁ ଲେଖିବେ ଏହିଭଳି ଭାବରେ ତାକୁ ସେଇଠି ଲେଖି ସାରିଲା ପରେ ତା'ର ନାମ ଆରମ୍ଭ ନାମ ଶେଷ ଏବଂ ନାମର ମଝି ଏହିଭଳି ଏକ ସଳରେଖାରେ ତିନି ଗୋଟିଏ ସେଇଠି ଫୁଟେଇ ଦିଅନ୍ତୁ ସେଇ ଲୁହାକଣ୍ଟାରେ ପ୍ରଥମ ନାମ ଆରମ୍ଭରୁ ଯେଉଁ ଫୁଟାଟି କଲେ ସେଇ ଫୁଟାରେ ଗୋଟିଏ ଲବଙ୍ଗ ଭର୍ତ୍ତି କରନ୍ତୁ ଏବଂ ନାମ ଶେଷରେ ଯେଉଁ ଫୁଟାଟି କଲେ ସେଠି ଆଉ ଗୋଟିଏ ଲବଙ୍ଗ ଭର୍ତ୍ତି କରନ୍ତୁ ଆପଣ ଦୁଇ ଗୋଟିଏ ଲବଙ୍ଗ ଆଣିଥିଲେ ଏବଂ ଠିକ୍ ମଝି ଫୁଟାରେ ଆପଣ ସେଇ ଲୁହା କଣ୍ଟାଟିକୁ ଭର୍ତ୍ତି କରନ୍ତୁ ଯେଉଁ ଲୁହା କଣ୍ଟାଟି ଆପଣ କଳା ଲୁହା କଣ୍ଟା লুহ কণ্টা দোকান সংগ্ৰহ কৰিলে এই ভৰি ভাৱে আপোনাৰ কণ্টা লবংগ কু ভি ভালকে লবংগ যে ভৰ্তি কলা ভাঙি ন যায় তাৰ ফুল টি আমাৰ সেই লবংগ আৰু লুহ কণ্টা কু ভি পৰৱৰ্তী কাম হওক আপোনাৰ যি ভৈৰৱৰ সিন্দুৰ বা হনুমান সিন্দুৰ আনি বৰ্তমান ঞ্চি দিব এই যি ক্ষুদ্ৰ মন্ত্ৰ কৌশ্চ মন্ত্ৰ কোন আপোনাৰ সেই হাত যো কৰি একশ আঠ বাৰ জপ কৰিব মন্ত্ৰ টি হা ভৈৰৱ নম আপোন এই ভাৱে এই মন্ত্ৰক সেইটি একশ আঠ বাৰ জপ কৰ জপ কৰি চাৰিলা আপোনাৰ সেই লেম্বুটি নেকি কৌণি অগ্নি জলু স্থানে আপোনাৰ পকাইদেবে কি নিজে অগ্নি সংযোগ কৰি পকাই পাৰিবিৰে আপ পকাই পাৰিব যেতিয়া দেখিব নিৰাচেৰে সেই লেম্বুটি আপোনাৰ পোড়িব আৰম্ভ কৰিব ভিতৰৰ সমস্ত ৰস শুকিব আ চমৎকাৰ ঘটিব ৰস যে ভিতৰত ৰক্ত সেইভাৱ ভাৱে শুকুব মানসিক অৱস্থা ক্ৰমশ বিগড় লাগিব আৰ্থিক ক্ষয় ক্ষতি হ'ব আপোনাক যাব সেই হৰাণ কৰি চালিছে সেই তদনুৰূপ অৱস্থা তাৰ দ্বিগুণিত হৈ বোমেৰাং ভৰি লেউটিব এক অব্যৰ্থ ক্ৰিয়া ইৱলব প্ৰয়োগ কৰা যায় যেতিবলে কৌশি বাট হি নাই কৌশল শত্ৰু কবলুৰু মুকলিব অথবা কৌশল ছগড়ে আপোনাৰ এই ক্ৰিয়াটো প্ৰয়োগ কৰো কেৱল যেতিবা আপোনালোক লাগিব নাই এই শত্ৰু মোৰ জীৱন ভিতৰত যাওঁ মতে বিভিন্ন প্ৰকাৰ হইৰাণ কৰোঁ মতে বঞ্চাই দৌনি কি মোৰ সুখ সমৃদ্ধি আবাৰ বাট হি নাই এই শত্ৰু মতে ভাৰি হৈৰাণ কৰোঁ সেইভাৱ ক্ষেত্ৰত আপোনাৰ এই প্ৰয়োগটি কৰোঁ দেখিব চমৎকাৰ ফল আপোনাৰ পাই মই আশা ৰখে দৰ্শক বন্ধু আপোন ভিড়ু এই বাবত কিছু শিক্ষা লাভ কৰি যদি আপোনাক শত্ৰুমান কবলৰে কবলিত অ নিশ্চিতভাৱে আপুনি এই ক্ৰিয়েট কৰোঁ সফল হ'ব যে বন্ধু মানে আপোনাৰ শত্ৰুৰ কবলৰে কবলিত অশু ভিডিঅ'টোক সেয়াৰ কৰোঁ যা দ্বাৰা কি ক্ৰিয়েট কৰি যি সফলতা প্ৰাপ্ত কৰে আপোনাক কালভৈৰৱৰ কৃপা প্ৰাপ্ত হ'ব ভিডিঅ'ৰ এই ক্ষীদ্ৰ পৰিসৰ মতে বিদায় দিয়ক পুনি আপোনাৰ দেখা হ'ব এইভাৱে শিক্ষণীয় ভিডিঅ'ৰে পৰ্যন্ত দৰ্শক আপোনালোকে মংলময় কৃপাৰ ভালে থাকো ৰ